Hello everyone and welcome back to my YouTube channel. আজি মই লৈ আহিছোঁ ক্লাছ 10-ৰ প্ৰি-বৰ্ড এক্সামিনেশ্যন 2026 ইংলিছৰ কুৱেশ্যন পেপাৰ যোৰহাট ডিষ্ট্ৰিক্টৰ। চ' উইদাউট এনি ডিলে লেটছ গেট ষ্টাৰ্টেড। আৰু এটা কথা, যদি তোমালোকৰ ডিষ্ট্ৰিক্টত এতিয়ালৈকে এক্সাম হোৱা নাই তোমালোকে এইটো পেপাৰ প্ৰেক্টিছ কৰিবা আৰু যাৰ যাৰ হৈ গৈছে তোমালোকে ইভালুৱেট কৰিবা। তো ফাৰ্ষ্ট কুৱেশ্যন আছে টি ফ্ৰম আছামৰ। In the prose piece Tea from Assam, it is stated that over 80 crore cups of tea are drunk every day throughout the world. What message does it convey? So, your Khudotor option B, tea is one of the most popular beverages in the world. মানে 80 crore cups of tea যে সদায় মানে ৱৰ্ল্ডত ড্ৰাংক অৰ্থাৎ খোৱা হয়, তাৰ মানে এই লাইনটোৱে কি মেছেজ কনভে কৰিছে সেইটো লিখিব লাগে। তাৰপিছত আছে নাম্বাৰ 2, ইয়াত কৈছে হোৱাট ইজ দ্য মিনিং অফ উইষ্টফুল্লি। উইষ্টফুল্লিৰ মিনিং হৈছে লংগিংলি, অপশ্যন ডি। তাৰপিছত নাম্বাৰ 3 কৈছে হোৱাট ৱাজ লেন্সছ ইমিডিয়েট ৰেছপন্স হোৱেন হি ৰিচিভড দি লেটাৰ ফ্ৰম গড। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, হি ৱাজ নট ছাৰপ্ৰাইজ বাট ভেৰি এংগ্ৰি। তাৰপিছত আছে নাম্বাৰ 4, দি বয়জ ৱেৰ ছাৰপ্ৰাইজ টু চি বেয়াৰফুটেড মেন ইন লণ্ডন বিকজ it was very cold in London to move around barefoot. তাৰপিছত আছে arrange the following events from the story The Hack Driver by Sinclair Lewis in the correct sequence. ইয়াত কাৰেক্ট ছিকুৱেঞ্চত মিলাব লাগে। চ' ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি 1, 2, 4, 3। তাৰপিছত আছে নাম্বাৰ 5, বিটুইন মাইজৰ এণ্ড দি কোষ্টেল টাউন অফ মেংগালোৰ ডেছ এ পিচ অফ হেভেন। চ' এইটো কোৰবাৰ চেপ্টাৰৰ ফাৰ্ষ্ট যোনটো লাইন আছে সেই তাৰ পৰা তুলি দিয়া হৈছে। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি 6। তাৰপিছত আছে নাম্বাৰ 6, হোৱাট লেচন ডিড মেণ্ডেলা লাৰ্ণ এবাউট কাৰেজ। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, কাৰেজ ইজ নট ফাউণ্ড ইন দ্য এবচেঞ্চ অফ ফিয়াৰ। তাৰপিছত আছে ৰিড দি ফলোয়িং ষ্টেটমেণ্টছ উইথ ৰিফাৰেঞ্চ টু টি ফ্ৰম আছাম। Rasbir didn't like to read detective stories. Rasbir was very excited to see the tea gardens outside the train. So ইয়াত statement 1 to মানে false. So ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, statement 1 is false, statement 2 is true. তাৰপিছত আছে নাম্বাৰ 8, what is the special favor granted to the Kodavus even now? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, they can carry firearms without a license. তাৰপিছত আছে নাম্বাৰ 9, shivering with cold, hairy to rural, and which of the following alternatives explains the reason behind the subjects busy to rural land. ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, he wanted to get some food and clothing. তাৰপিছত অৰৰ এটা দিয়া আছে, হোৱাট ৱাজ দি নেচাৰ অফ দি নেৰেটৰ্ছ জব, হিণ্ট হেক ড্ৰাইভাৰ। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, টু চাৰ্ভ চামন চাম পিপল। তাৰপিছত আছে নাম্বাৰ 10, ইফ হি হেড ইনভাইটেড মি আই ডেছ টু দি পাৰ্টি। চ' ইয়াত ইফ কণ্ডিশ্যনেল আছে আৰু ইফ কণ্ডিশ্যনেল থাকি যদি হেড প্লাছ বাৰ্বৰ থাৰ্ড ফৰ্ম দিয়া থাকে তেতিয়া আমি উড হেভ প্লাছ বাৰ্বৰ থাৰ্ড ফৰ্ম লিখিম। চ' অপশ্যন চি শুদ্ধ হ'ব। আৰু উড হেভ প্লাছ বাৰ্বৰ থাৰ্ড ফৰ্ম দিয়া থাকিলে হেড প্লাছ বাৰ্বৰ থাৰ্ড ফৰ্ম লিখিম। তাৰপিছত আছে নাম্বাৰ 11, দি এক্সাম উইল ষ্টাৰ্ট ডেছ 2 hours। তো ইয়াত ইন প্ৰিপজিশ্যন হ'ব। তাৰপিছত আছে 12, চুজ দি কাৰেক্ট চেণ্টেঞ্চ ফ্ৰম দি ফলোয়িং, দ্য কোৱালিটি অফ দি কেকছ আৰ নট গুড। ইয়াত কুৱেশ্যন কাৰেক্ট দ্য এৰ'ৰ কৰিব লাগে। ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, দি কোৱালিটি অফ দি কেকছ ইজ নট গুড। তাৰপিছত আছে 13, হোৱাট ডাজ দি বয় লাৰ্ণ থ্ৰু হিজ এক্সপিৰিয়েঞ্চ অফ লুজিং দ্য বল। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি, টু একচেপ্ট ৰেছপনচিবিলিটি। তাৰপিছত আছে 14, চুজ দি ইনডাইৰেক্ট। ইয়াত আমাৰ নেৰেশ্যন কৰিব লাগে ইনডাইৰেক্ট ফৰ্মত, হেভ ইউ এভাৰ ডান ইয়ৰ হোমৱৰ্ক। চ' ইয়াত আমি যদি অপশ্যনত চাওঁ গোটেইখিনি ছেইডটো আছে, টল্ড আছে, তাৰপিছত 1 নম্বৰ আছে আস্কড। চ' এই অপশ্যনটো শুদ্ধ হ'ব অপশ্যন এ। তাৰপিছত আছে নাম্বাৰ 15, ফিল ইন দ্য ব্লেংক উইথ দি ফলোয়িং চেণ্টেঞ্চ, সৰস্বতী ইজ ডেছ ব্ৰিলিয়েণ্ট দেন হাৰ ছিষ্টাৰ। চ' ইয়াত মোৰ হ'ব ইজ মোৰ ব্ৰিলিয়েণ্ট দেন হাৰ ছিষ্টাৰ। তাৰপিছত নাম্বাৰ 16, ইউ আৰ এ গুড স্পৰ্টছ পাৰ্চন, দিছ চেণ্টেঞ্চ ইজ এন এক্সাম্পল অফ
ডিক্লাৰেটিভ চেণ্টেন্স অৰ্থাৎ এছাৰেটিভ চেণ্টেন্স। এছাৰেটিভ চেণ্টেন্সক ডিক্লাৰেটিভ চেণ্টেন্স বুলিও কোৱা হয়, ষ্টেটমেণ্ট চেণ্টেন্স বুলিও কোৱা হয়। তাৰপিছত আছে নাম্বাৰ 17 ইন দ্য পয়েম আমাণ্ডা হোৱাট ইজ আমাণ্ডাছ প্ৰাইমেৰী ডিজায়াৰ। প্ৰাইমেৰী ডিজায়াৰ আছিলে টু বি এলন এণ্ড ফ্ৰী, অপশ্যন বি। তাৰপিছত আছে নাম্বাৰ 18 ইফ কাষ্টাৰ্ড হেড নট কিল দি পাইৰেট হোৱাট উড হেভ দি most likely happen? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, দি পাইৰেট would have owned. Number 19 আছে he decided to donate all his money dash the poor. ইয়াৰ টু শুদ্ধ হ'ব, টু অপশ্যন এ। তাৰপিছত আছে লিটাৰেৰী ডিভাইচ আইডেণ্টিফাই কৰিব লাগে। ইয়াত 20 ইয়াত দিয়া আছে যে দে ডু নট sweat and whine about their condition, they do not lie awake in the dark and weep for their sins. So they do not means repetitive, so ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, এনাফৰা। they do not। তাৰপিছত আছে 21 in the poem animals white man writes that animals do not discuss their duty to অপশ্যন বি, গড। তাৰপিছত আছে নাম্বাৰ 22 হি ইজ লাৰ্ণিং ৱেল বিহাইণ্ড হিজ ডিছপাৰেট আইজ। হোৱাট ইজ দ্য এণ্টনিয়ম অফ দি আণ্ডাৰলাইন ৱৰ্ড। আণ্ডাৰলাইন ৱৰ্ড, ইয়াত ডেছপাৰেটটো আণ্ডাৰলাইন কৰা নাই, যদিও ডেছপাৰেটৰ মিনিংটো লিখিব লাগে। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি, ডিলাইটেড। তাৰপিছত আছে 23 চিলেক্ট দি মষ্ট এপ্ৰপ্ৰিয়েট অপশ্যন ফ্ৰম ইয়ৰ ৰিডিং অফ দি পয়েম আমাণ্ডা। আমাণ্ডাছ মাদাৰ ইজ কণ্টিনিউৱাছলি ডিছএপ্ৰুভিং আমাণ্ডা, অপশ্যন বি। তাৰপিছত আছে নাম্বাৰ 24 হোৱাট ডাজ দি ফ্ৰেজ কোৱাইট ৰেজ ইন দ্য পয়েম এ টাইগাৰ ইন দ্য জু ছাজেষ্ট এবাউট দি টাইগাৰ। ইয়াত অপশ্যন বি শুদ্ধ হ'ব, হি ইজ এংগ্ৰি বাট হেল্পলেছ। তাৰপিছত 25 লিখিব লাগে, হাৰ্ড এণ্ড ফাষ্টৰ মিনিং লিখিব লাগে। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ, ইনফ্লেক্সিবল। তাৰপিছত আছে 26 চুজ দি কাৰেক্ট ৱৰ্ড ইউ শুড ডেছ ইউৰ ভেলুৱেবল এগেইনষ্ট থেফ্ট। তো ইয়াত অপশ্যন বি শুদ্ধ হ'ব, ইনচিয়'ৰ। তাৰপিছত আছে 27 কুড আই হেভ এ গ্লাছ অফ ৱাটাৰ। ইয়াৰ কুডৰ মানে কুড যোনটো মডেল অক্সিলাৰী আছে, ইয়াৰ মিনিংটো কি বেৰাই কৰিছে বা ইমপ্লাই কৰিছে। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, পলাইট ৰিকুৱেষ্ট। তাৰপিছত আছে 28 আইডেণ্টিফাই দি লিটাৰেৰী ডিভাইচ ইউজড ইন দি ফলোয়িং লাইন ফ্ৰম দি টেইল অফ কাষ্টাৰ্ড দি ড্ৰেগন এণ্ড হি হেল্ড ইন হিজ টিথ এ কাটলেছ ব্ৰাইট। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, এলিটাৰেশ্যন। তাৰপিছত আছে 29 আইডেণ্টিফাই দি কাৰেক্ট কুৱেশ্যন টেগ টু ফিল ইন দি ব্লেংক। দে আৰ প্লেয়াৰ্ছ, আৰন দে, অপশ্যন এ। যেতিয়া আমাৰ পজিটিভ চেণ্টেন্স থাকিব তেতিয়া নেগেটিভ টেগ লাগিব, আৰু যেতিয়া নেগেটিভ চেণ্টেন্স থাকিব তেতিয়া পজিটিভ টেগ লাগিব। তাৰপিছত আছে 30 ইট ৱাজ এ স্মল ৰুম। ৰোমাণ্টিকৰ মিনিংটো লিখিব লাগে। তো ৰোমাণ্টিকৰ মিনিংটো হ'ব আইডিয়েলিষ্টিক, অপশ্যন চি। কাইণ্ডনেছ ইজ এ ডেছ গ্ৰেট ভাৰ্চু। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, এ। According to the author, the Kurg regiment is one of the most decorated in Indian Army. Here the most decorated implies. So decorated মানে glorified, option D. In this sentence, actually decorated মানে ornamented হয়, beautified হয়। So এইটো চেণ্টেন্সত গ্ল'ৰিফাইড বুজাইছে। তাৰপিছত এৰেঞ্জ কৰিব দিছে। এৰেঞ্জ দি ফলোয়িং ইভেণ্টছ ইন দি কাৰেক্ট অৰ্ডাৰ, দি মিডনাইট ভিজিটৰ। ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, 2, 1, 3, 4। তাৰপিছত ষ্টেটমেণ্টৰ কুৱেশ্যন দিছে। হৰেছ ডানবি ৱাজ চিটেড বাই এ বিউটিফুল অল্ড লেডি। হৰেছ ডানবি ৰোভড ফৰ হিজ ছাৰ্ভাইভেল। চ' ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি, বোথ ষ্টেটমেণ্ট আৰ ফলছ। Horace Danby was seated by a beautiful old lady. Statement 1 is true, statement 2 is false. Option A. তাৰপিছত আছে 34 select the correct combination of sentence for the given sentence. She was tired, she was very tired, she could not sleep. So ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি, though she was very tired, she could not sleep. 35 আছে the title Long Walk to Freedom by Nelson Mandela symbolizes
ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ দি প্ৰলং ষ্ট্ৰাগল ফৰ জাষ্টিছ 36 আছে question of trust. What is the context of this sentence quoted from a question of trust? Look, I have no right to ask you for anything, but I am desperate. So, here শুদ্ধ উত্তর হবো অপশন ডি দি স্পিকাৰ হেড এ সেভিয়ার অ্যাটেক অফ হে ফিভার তাৰপিছত কৈছে and as the light came on Fowler had his first authentic thrill of the day. In this sentence from the midnight visitor, what thrill is being referred to? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি Fowler was thrilled to enter the luxurious hotel room. তাৰপিছত আছে 37 when Nelson Mandela says I have seen men and women risk and give their lives for an idea, he means that they were committed. অপশ্যন বি তাৰপিছত ৰাইমিং ৱৰ্ডছ লিখিব লাগে কেজ গ্ৰাছ কাৰ্ছ এইজ গোটেইখিনি ৰাইমিং ৱৰ্ডছ লিখিব লাগে ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি কেজ ৰেইজ গ্ৰাছ পাছ কাৰ্ছ ষ্টাৰ্ছ এইজ বিলিজ তাৰপিছত আছে 39 choose the option that correctly changes the voice of the given sentence. My sister is making a beautiful toy. So your voice change hobo option C. A beautiful toy is being made by my sister. তাৰপিছত আছে 40, 41, 42 are based on the scene comprehension. Scene comprehension কৰিব লাগে. What kind of person was the postmaster? Fat, amiable. Amiable মানে friendly fellow. So option D. Why did the postmaster break out laughing? So ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি on seeing a letter addressed to God. The word resolutionৰ meaning হ'ব determination. Option A. তাৰপিছত unseen passage যেটা আছে Ruskin Bond's stories mainly focus on nature and human emotion. Option D. ইয়াত পেছেজত দিয়া আছে তাৰপিছত 44 আছে connects easily with readers of all ages. এইটোৱে কি বুজাইছে ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন চি universally relatable. What message do Ruskin Bond's story convey? 45 ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন বি beauty exists in everyday life. তাৰপিছত আছে ছেকশ্যন বি ডেছক্ৰিপটিভ কুৱেশ্যনবোৰ গোটেইখিনি কুৱেশ্যনেই বনাই অহা দেখা যায় create a questionnaire of the two most important questions that you would have liked to ask Nelson Mandela during an interview. So এইটো এটা আনকমন কুৱেশ্যন আহিছে চ' এইখিনি কুৱেশ্যনৰ যদি আনচাৰ লাগে তোমালোকে জনাবা মই দি দিম The Kurgis belong to a valiant and hospitable race. এইখিনি বাৰু সহজ আছে তাৰপিছত আছে এটা পেছেজ দিছে ইয়াৰ পৰা আনচাৰবোৰ কৰিব লাগে গিভ দি অপজিটছ অফ দি ফলোইং স্মলেষ্টৰ কি হ'ব ভিজিটৰৰ কি হ'ব তাৰপিছত আছে ছেকশ্যন চি যোনটো ফুটপ্ৰিণ্টছ উইদাউট ফিট উইদাউট প্ৰিণ্টছ হেৰি ছাপ্লিমেণ্টাৰী আছে তাৰ পৰা তুলি দিয়া হৈছে তাৰপিছত ছেকশ্যন ডি আছে এছে লিখিব লাগে দি ভেলু অফ টাইম ইন এ ষ্টুডেণ্টছ লাইফ টিনেজাৰ্ছ দি ফিউচাৰ অফ দি নেশ্যন your life and your goals তাৰপিছত ষ্টৰি লিখিব লাগে তাৰপিছত আছে লেটাৰ টু দি এডিটাৰ তাৰপিছত আছে ৰিপৰ্ট লিখিব লাগে তাৰপিছত ট্ৰান্সলেট কৰিব লাগে দীপক শৰ্মা আছে ৰিনাউণ্ড ফ্লুটিষ্ট A friend in need is a friend indeed. Always get up early in the morning. তাৰপিছত ছেকশ্যন ই আছে ডেছক্ৰিপটিভ গ্ৰামাৰবোৰ when I saw her she was drawing a picture. She had left the school before I arrived. যিহেতু এটা চেণ্টেন্স পাষ্ট ইনডিফিনিট আছে আৰু এটা পাষ্ট পাৰফেক্টত হ'ব যিহেতু বিফ'ৰ আছে বিফ'ৰ আৰু আফটাৰ থাকিলে মানে এনেকুৱা ধৰণৰ হয় আৰু ওপৰৰটোত আছে এটা চেণ্টেন্স যদি পাষ্ট ইনডিফিনিট থাকে হয় আৰু এছ থাকে তেতিয়া ছেকেণ্ড চেণ্টেন্সটো পাষ্ট কণ্টিনিউৱাছ হ'ব She said to him, will you help me with my homework? She asked him if he would help him. She said to him if he would help her with her homework. তাৰপিছত আছে ভইচ কৰিব লাগে দি কেট চেজ দি মাউচ দ্য মাউচ ৱাজ চেজড বাই দি কেট তাৰপিছত আছে ৰিৰাইট দি ফলোয়িং এজ ডিৰেক্টেড লিজা অলৱেজ স্পিক দি ট্ৰুথ লিজা নেভাৰ স্পিক্স দি লাই বা
লিজা নেভাৰ টেলছ এ লাই। তাৰপিছত লতিকা অলৱেজ এৰাইভছ আৰ্লি, আইডেণ্টিফাই দি এডভাৰ্ব অফ ফ্ৰিকুৱেঞ্চি ইন দি চেণ্টেন্স অলৱেজ। তো এইখিনি আছিলে যোৰহাট ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰ। তোমালোকে এই কুৱেশ্যন পেপাৰটো খুবেই ইজি পাবা, কিছুমান টাৰ্মহে অলপ টান আছে। এইখিনি আমাৰ যিমান মানে প্ৰি ফাইনেলৰ কুৱেশ্যনবোৰ ষ্টেণ্ডাৰ্ড হ'ব, সিমান আমাৰ মেণ্টেল প্ৰিপাৰেশ্যন মেট্ৰিকৰ কাৰণে ভাল হ'ব। এইখিনি আৰু থেংক ইউ ফৰ ৱাচিং। আৰু যদি ভিডিঅ'টো ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বা এই ধৰণৰ ভিডিঅ' পাই থাকিবলৈ, আৰু লগৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিবা। থেংক ইউ।